মৰমৰময় নাহত আজি পুনৰ এটা নতুন সাধু লৈ তোমালোকৰ সন্মুখলৈ আহিছোঁ। আজিৰ আমাৰ সাধুটোৰ নামটো হৈছে অনভ্যাসে অতবিদ্যা, এটা পৌৰাণিক সাধু। তেতিয়াহ'লে আহা আজি আমি আমাৰ সাধুটো আৰম্ভ কৰোঁ। এবাৰ কি হ'ল, আমাৰ স্বৰ্গৰ অধিপতি মানে যাক আমি স্বৰ্গৰ ৰজা বুলি কওঁ, দেৱৰাজ ইন্দ্ৰৰ কৃষকসকলৰ ওপৰত বৰ খং উঠিল। হয়তো কৃষকসকলে দেৱৰাজ ইন্দ্ৰক পূজা পাতলত কিবা খেলি মেলি লগালে, সেইকাৰণে ইন্দ্ৰই খং উঠি তেওঁলোকক অভিশাপ দিলে যে অহা 12 বছৰৰ বাবে পৃথিৱীত আৰু কেতিয়াও বৰষুণ নহ'ব, খৰাং বতৰ তেওঁ সৃষ্টি কৰিব, যাৰ কাৰণে কৃষকসকলে খেতি বাতি কৰিব নোৱাৰিব। তাকে শুনিতো আমাৰ কৃষকসকল মহাচিন্তাত পৰিল। তেওঁলোকে নানা প্ৰকাৰে দেৱৰাজ ইন্দ্ৰক সন্তুষ্ট কৰিবৰ কাৰণে পূজা পাতল আৰম্ভ কৰিলে। তথাপিতো কিন্তু দেৱৰাজ ইন্দ্ৰৰ কৃষকসকলৰ ওপৰত দয়া নুপুজিল। তথাপিতো তেওঁ মাত্ৰ এটা উপায় দিলে, যে যদি মহাদেৱ শিৱই যদি তেওঁৰ ডম্বৰুটো বজাই দিয়ে, তেতিয়াহ'লে দেৱৰাজ ইন্দ্ৰই বৰষুণ দিব। ইয়াৰ পিছত ইন্দ্ৰই গৈ পেলাই শিৱক কথাটো জনালে যে তেওঁ কৃষকসকলক অভিশাপ দিছে, গতিকে তেওঁ যাতে ডম্বৰুটো নবজায় সেই বিষয়ে তেওঁ শিৱক ক'লে, অৰ্থাৎ ডম্বৰু বজাবলৈ বাৰণ কৰিলে। এতিয়া কি হ'ল, লাহে লাহে আমাৰ কৃষকসকলেতো গম পালে যে খেতি নহয়, খৰাং হ'ব, গতিকে প্ৰত্যেকজন কৃষকে তেওঁলোকৰ কৃষিকৰ্ম বাদ দিলে। কিন্তু আমাৰ এজন সেই কৃষকসকলৰ ভিতৰত এজন কৃষকে কিন্তু খেতিপথাৰত সকলো কামবিলাক পূৰ্বৰ দৰে নিয়াৰিকৈ কৰি থাকিলে। তেওঁ জানে যে তেওঁৰ উৎপাদন নহয়, তথাপিতো কিন্তু তেওঁ বীজ সিঁচাৰ পৰা আদি কৰি ৰোপণ কৰাৰ পৰা আদি কৰি শস্য কটালৈকে যদিও উৎপাদন নাই হোৱা, সকলো কিন্তু তেওঁ নিয়মমতে কৰি গ'ল। আৰু বাকী কৃষকসকলে অন্য কৰ্মত মানে তেওঁলোক নিমগ্ন হ'ল, আৰু লাহে লাহে কৃষকসকলৰ অৱস্থা বেয়াৰ পৰা বেয়ালৈ গতি কৰিলে। আমাৰ এই কৃষকজনে, নিৰ্দিষ্ট কৃষকজনে প্ৰথম বছৰ কৰিলে, দ্বিতীয় বছৰ কৰিলে, এনেকৈ তেওঁ কি কৰিলে, তৃতীয় বছৰো একেধৰণে কৃষি কাৰ্যত নিজকে নিয়োজিত কৰি ৰাখিলে। তেওঁৰো অৱস্থা বেয়া হৈ আহিল, কিন্তু হ'লেও কিন্তু তেওঁ নিজৰ কৃষিকৰ্মটো কিন্তু বাদ নিদিলে। আৰু তাকে দেখি আমাৰ মহাদেৱৰ পত্নী পাৰ্বতীৰ খুব কৌতূহল জন্মিল, আৰু সেয়েহে তেওঁ সপোনতে আহি পেলাই সেই কৃষকজনক সুধিলে যে তুমিতো জানাই যে তোমাৰ কৃষিৰ উৎপাদন শূন্য, তথাপিতো তুমি প্ৰতি বছৰে জানিও, ফলাফল জানিও কিয় কামখিনি কৰি আছা একেখিনি কামকে? তেতিয়া আমাৰ কৃষকজনে উত্তৰ দিলে যে মই যিহেতু কৃষক, আৰু মই যদি কৃষি কৰ্ম নকৰোঁ, তেতিয়াহ'লে বছৰে বছৰে নকৰিলে 12 বছৰলৈকে যদি খেতিয়ে নকৰোঁ, মইতো কৃষি কৰ্ম পাহৰি যাম। কেনেকৈ কৃষি উৎপাদন কৰে, আৰু মোৰ পৰিশ্ৰম নকৰি নকৰি মই কি হৈ যাম, ধুধৰ পচলা হৈ যাম। আৰু সেইকাৰণে মোৰ অভ্যাসটো যাতে বৰ্তি থাকে, সেই অভ্যাসটো যাতে মোৰ থাকি যায়, সেইকাৰণে মই কি কৰিছোঁ, প্ৰতি বছৰে খেতি কৰি আছোঁ। কৃষকজনৰ উত্তৰ শুনি আমাৰ পাৰ্বতীৰ মনত বৰ দয়া উপজিল, আৰু তেওঁ মহাদেৱ শিৱৰ হতুৱাই কৃষকসকলৰ ওপৰত কিবা কৰিবৰ কাৰণে নিজকে স্থিৰ কৰি পেলাই মহাদেৱক গৈ ক'লেগৈ, এটা বুদ্ধি ভাঙি পেলাই ক'লে গোটেই কৃষকজনৰ কথাবোৰ তেওঁ মহাদেৱক বৰিকৈ ক'লে যে প্ৰভু, সেই কৃষকজনে চাওকচোন, তেওঁ কৃষিকৰ্ম পাহৰি যাব বুলিয়ে প্ৰতি বছৰে কৃষিকৰ্মত নিজকে নিমগ্ন কৰি ৰাখিছে, আৰু বাকী কৃষকসকলে তেওঁক, সেই কৃষকজনক পাগল বুলি হাঁহিছে। গতিকে আপুনি এটা কথা চিন্তা কৰকচোন, কৃষকজনে যেনেকৈ পাহৰি নাযাবৰ কাৰণে বাৰে প্ৰতি কৃষিকৰ্ম কৰি আছে ফলাফল শূন্য বুলি জানেও, আপুনিওতো আজি 3 বছৰ ধৰি ডম্বৰুটো বজোৱা নাই, যদি আপুনি ডম্বৰুটো বজাবলৈ পাহৰি গৈছে তেতিয়াহ'লে কি হ'ব? মহাদেৱে ভাবিলে, হয়তো কথাটো, ময়োতো পাহৰি যাব পাৰোঁ, 3 বছৰ 1 বছৰ 2 বছৰ কৰি আছে, 3 বছৰ হ'ল ডম্বৰু নবজোৱা, পাৰোঁনে, মনত আছেনে নাই বাৰু এবাৰ বজাই চাওঁ। এইবুলি ভাবি মহাদেৱ শিৱই যেতিয়াই ডম্বৰুটো বজাই দিলে, তেতিয়াই মেঘে উন্দোলাই গাজনি মাৰি হুৰাহুৰে পৃথিৱীত বৃষ্টিপাত হ'বলৈ ধৰিলে। আৰু ইতিমধ্যে আমাৰ সেই কৃষকজনে, যিজনে কৃষিকৰ্ম ইতিমধ্যে কৰি ৰাখিছিল, তেওঁৰ নদন বদন শস্যৰে তেওঁৰ খেতিপথাৰ ভৰি পৰিল, আৰু তেওঁ সুখে সন্তোষে এজন ধনী ব্যক্তিৰূপে কি কৰিলে, জীৱন নিৰ্বাহ কৰিবলৈ সক্ষম হ'ল। গতিকে মইনাহত এই সাধুটোৰ পৰা আমি একেই জানো যে আমাৰ যিটো কাম, যি অভ্যাস, তাক আমি সদায় বৰ্তাই ৰাখিব লাগিব। অভ্যাস নকৰিলে কিন্তু আমি কোনো কামত সফল হ'ব নোৱাৰোঁ। সেইকাৰণে কোৱা হৈছে যে অভ্যাসৰ নৰ কৰ্ণপথে কৰে শৰ, অৰ্থাৎ অভ্যাস কৰিলে হেনো মানুহে কাণৰ ফুদাই দিও শৰ মাৰিব পাৰে। গতিকে আমি আমাৰ দৈনন্দিন যি পঢ়াৰ অভ্যাস, তাক সদায় আমি কৰাটো আমাৰ কাৰণে মংগলজনক।